নমস্কাৰ। প্ৰিয় কবি অনন্ত তাঁতীৰ এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। মোৰ প্ৰিয় সপোনৰ ওচৰে পাজৰে মই সজাই তুলিছোঁ নিজকে এক অপশ্ৰিয়মান আন্ধাৰৰ পৰা লাহে লাহে ওলাই অহা আলোকছটাত জিলিকি উঠিছোঁ। মোৰ উৱলি যোৱা হৃদয়খনক পুনৰ নিৰ্মাণ কৰিছোঁ শব্দাঘাতত। চিনি আৰু হাতুৰিৰে কোবাই কোবাই শিলক কৰি তোলা শিল্পৰ দৰে মোৰ হৃদয়খনকো কৰি তুলিছোঁ এক অতুলনীয় সৌন্দৰ্যৰ বিষাদহীন ভাস্কৰ্য। মই সজাই তুলিছোঁ নিজকে আলোক কণিকাবোৰৰ স্পৰ্শত, নিজকে তৈয়াৰ কৰিছোঁ খৰস্ৰোতা নৈৰ দৰে প্ৰবহমানতাত। মোৰ ধমনীৰ ৰক্তকণিকাক বৰ্ণাঢ্য উৎসৱৰ সংগীতেৰে মুখৰিত কৰিছোঁ। মই সজাই তুলিছোঁ নিজকে তেজ আৰু বাৰুদৰ গোন্ধত অনায়াসে খোজকাঢ়িবলৈ মোৰ প্ৰিয় সপোনৰ ওচৰে পাজৰে। মোৰ প্ৰিয় সপোনৰ